এইফালে চাওক মজা ন কেনেকুৱা লাগিছে কমেণ্ট এটা দিব কিন্তু দেই এইবিলাকত পাৰ্কত চাওক পুৰা যোৰা যোৰা Good morning everyone and welcome back to my YouTube channel. মই নিতৰাজ ফুকন and আপোনালোকে চাই আছে নিটছ ডায়েৰী আৰু বৰ্তমান হাফলঙত কালি ৰাতি যথেষ্ট দেৰি হ'ল আমাৰ ৰাতিপুৱা চ' ইমানটা ভিডিঅ' বনোৱা নহ'ল আৰু ৰাতিখন বিশেষ একো দেখাবলৈ একো নাই আৰু ইয়াত চবচে ইণ্টাৰেষ্টিং কথাটো হ'ল এতিয়া শুই উঠি ডাইৰেক্ট ব্ৰেকফাষ্ট শুই উঠাৰ পাছত ডাইৰেক্ট ব্ৰেকফাষ্ট পাইছোঁ এইপিনে দিয়া আছে অমলেট দিয়া আছে ৰুটি আলু ভাজি আছে আৰু চাহ আছে আৰু লগতে আমাৰ ই ষ্টাৰ্ট কৰিলে এই অমলান পুৰা দি আছে এইকেইটাই ৰাতিপুৱা খানাটো ময়ো খাই লওঁ তাৰপৰা ডাইৰেক্ট বাহিৰত লগ পাইছোঁ চব বাহিৰত ঠাণ্ডা অলপ আৰু এতিয়া আমি যাম ধুনীয়াকৈ ওলাই অলপ ফুৰিম এক্সপ্ল'ৰ কৰিম মেপ অন কৰা হৈ আছে ওলাই দিলোঁ ৰাতিপুৱাই হৰ হৰ মহাদেৱ এই দিনটো ভালকৈ গ'লেই হয় ধুনীয়াকৈ কালি নিচিনাকৈ কালিতো অৱস্থা বেয়া ৰাতি আমাৰ এইটো কাহিনীটো নকওঁ আৰু কাৰণ এইটো কাহিনীটো বহুতেই বেয়া হ'ব ত' বৰ্তমান আমি এতিয়া আছোঁ হাফলং টাউনত আৰু ইয়াৰ পৰা আমি ঘূৰি দিম সোঁহাতে আৰু এইটো যদি ষ্টেচুটো আছে ধুনীয়া লাগিছে কিবা এটা কিহৰ ষ্টেচু কাৰোবাক সুধিলেহে ক'ব পাৰে ঠাণ্ডা হাৱা আৰু লগত পাছফালে আহি আছে আমাৰ লগৰ তাতে লগৰটো বহি আছে আমাৰ যদু ভাই টাউনখনতো প্ৰায় ভিৰ লাগি আছে ভিৰৰ কাৰণ এটাই হৈছে আৰু এতিয়া যিটো সময় হ'ল ফাৰ্ষ্ট কথা খ্ৰীষ্টমাছৰ টাইম আৰু লগতে ইয়াত 26ত ইলেকশ্যন আছে তাৰ কাৰণে ভিৰ মাৰিছে আৰু লগতে যিমানবিলাক টুৰিষ্ট বাহিৰৰ পৰা আহি গৈছে সেইটো কাৰণে কালি ইণ্টাৰেষ্টিং কথাটো কি হ'ল আমি ৰাতি 11টা বজালৈকে হোটেল পোৱা নাই ক'তোৱে হোটেল এভেইলেবল নাই লাষ্টত গৈ আমি থানাত গৈছোঁ পুলিচ ষ্টেচনত গৈছোঁ তাত গৈ আমাক ছাৰ এজনে হেল্প কৰিছে ছেকেণ্ড অ' চি ছাৰে হেল্প কৰিছে আমাক আৰু লগতে ইয়াত আৰু দুজন কনষ্টেবল লগ পাই তেওঁলোকে আমাক বহুতখিনি ছাপৰ্ট কৰিলে আৰু যিখিনি কাম মানে হয়তো তেওঁলোকে আজিকালি চিনি নাপায় কিন্তু মানৱীয়তাৰ খাতিৰত তেওঁলোকে বহুতখিনি হেল্প কৰি দিছে ত' আছাম পুলিচ জিন্দাবাদ ইয়াত এটা আমি ভিউ পইণ্ট এটা পাইছোঁ আহি গ'ল ইয়াত আমি ৰম ধুনীয়াকৈ চাওঁ বাইক ৰখাবলৈ য়েছ পাই গৈছে এটা ভিউ পইণ্ট চ' এইটো হৈ গ'ল চেনেল ভিউ এণ্ড আপোনালোক দেখাইছোঁ এইফালে চাওক গুৱাহাটী ভিউ তলৰফালে চব টাউন মানে খালি আহি আছোঁ আমি হাফলঙৰ যিটো হাফলং যি লেক আছে হাফলং লেকৰ ফালে আহি আছোঁ আৰু মেপত দেখাই আছে আৰু মেপত চাই যাবলৈ বহুতখিনি দিগদাৰ হয় খেলি মেলি তাই লাগি যায় বাহ চব বন্ধুক লৈ মেলি মজা চব দাদা দুজনক লগ পাই লওঁ কালি পালোঁ দাদা কালি পাই গ'লোঁ ৰুম লাষ্টত নহয় আমাৰ এই অ' চি ছাৰজন ছেকেণ্ড অ' চি ছাৰজনে তেওঁ হেল্প কৰি অলপ পাই গ'লোঁ আহি আছোঁ আমি ডিফু লেকৰ ফালে লেক ছাইড ৰোড এইটো সুধিব লাগিব দাদা এই হাফলং লেকটো এইফালে হ'বনে এইফালে হ'ব হাফলং লেক এইটো ৰাস্তা আছে ন অ'কে থেংক ইউ পাই গৈছে আৰু ৰাস্তা মজা এই পালোহি বেছি মানে ইমান ডাঙৰ নহয় চাগে লেকটো মোৰ মতে ত' আগত যোৱাই তাৰপিছতে ক'ব পাৰিম মানে কি হয় বাহ পাই গ'লোহি হাফলঙৰ
লেক হাফলং লেক ইয়াত এখন বাইক থ'বলৈ পাৰ্কিং কৰিবলৈহে জেগা পোৱা নাই তেতিয়াহে আজি জেকেট চ' গাইজ পাই গ'লোঁ সেই হাফলং লেক আৰু লেকটো যিমান ডাঙৰ নিচিনা বুলি ভাবিছিলোঁ সিমান ডাঙৰ নহয় ব্ৰিজ ব্ৰিজ বেয়া লগা নাই হৈছে চাওক অ' বন্ধ হয় হয় ইয়াত কাছ ডবল লগত আপুনি কেমেৰাত দেখি নাপাব এতিয়া কাছ আছে কাছ মাছ আৰু লেকটো এইটো হয় আগুৱাই যাওঁ বাৰু আমি এতিয়া ওলাই আহিলোঁ হাফলং যিটো লেকৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া যাম জাতিংগা ভিউ পইণ্ট বেছি দূৰ নাই ইয়াৰ পৰা 5.8 কিলোমিটাৰ দেখাই আছে আৰু ডেষ্টিনেশ্যন টাইম দেখাই আহিছে 11:27 ভাল লাগিছে হাফলংখন ধুনীয়া লাগিছে আমি আৰু এইবিলাক চাৰ্চ চক কাইলৈ দিনটো থাকিব পৰা হ'লে আৰু মানে ভাল লাগিলেহেঁতেন কিন্তু সময় নাই আৰু আমিতো উভতিব লাগিব আকৌ পৰহিলৰ পৰাতো আকৌ কাম আছে আজি আৰু উভতি দিম ইয়াৰ পৰা চাওঁ আৰু কি কি এক্সপ্ল'ৰ কৰিব পাৰোঁ আজি একেটা দিনৰ ভিতৰতে বাকী বহুত চাফা পাইছোঁ মই এই হাফলং যিখন টাউন আছে হাফলং টাউনখন বহুত চাফা বহুত ধুনীয়া চাফা দেখিছোঁ সকলো ফালৰ পৰা য়েছ পাৰ্কত চব পুৰা জোৰা জোৰা আমি যে যিটো লেকটো দেখি আহিছিলোঁ সেই লেকটো ইয়াৰ পৰা ইয়ালৈকে আছে ইয়ালৈকে ইমান দূৰলৈকে সেই লেক গোটেইখিনি তাৰফালে জোৰা জোৰা একচুৱেলি এইটো সৰু নহয় যথেষ্ট ডাঙৰে হয় যোৱা পাই গৈছে ন বাইক চলোৱা এটা আমেজেই বেলেগ হয় আৰু চবচে বেছি ভাল লাগে যেতিয়া গম পাই যে তললৈ আহি থাকোঁ না গিয়াৰ লগাবলৈ না বাইক ষ্টাৰ্ট দি ৰাখিব লাগে জাষ্ট ক্লাছ ধৰক আহি থাকক আৰু এইফালে এইটো ভিউ চাওক মস্ত মানে ক'লে মস্ত লাগিছে আৰু এটা বস্তু পালোঁ এইফালে চাওক মজা ন কেনেকুৱা লাগিছে কমেণ্ট এটা দিব কিন্তু দেই এইবিলাকত ভিউৱাৰ্ছ এতিয়া আৰু জাতিংগা চোৱা নহ'ব বিশেষ এটা কাম ওলোৱাৰ কাৰণে ডিফু ফালে উভতি আহি গৈছোঁ আমি বাটত যি বা কালিতো আপোনালোকে দেখুওৱা নহ'লে ডিফুৰ ৰাস্তাৰ পৰা ডিফুৰ পৰা হাফলঙতে কি পায় সেইখিনিকে দেখাম আপোনালোকে চাব চ' আগুৱাই গৈ থাকোঁ এতিয়া আৰু আজি ব্লগটো মই ইয়াতে শেষ কৰিছোঁ হাফলঙৰ সকলোবিলাক বস্তু দেখা পৰা নহ'ল বিশেষ কাম থকাৰ কাৰণে উভতি আহিব লগা হৈছে নেক্সট যিটো ব্লগত আপোনালোকে দেখা পাব হাফলঙৰ পৰা নাজিৰালৈকে যাওঁতে কি কি পালোঁ বা লাপালৈকে যাওঁতে কি কি পালোঁ সেই গোটেইবিলাক পাব চ' আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পাইছে তেনে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব ভিডিঅ' সামৰিছোঁ জয় আই অসম বাই বাই লগ পাইছোঁ নতুন এটা ভিডিঅ'ত